নমস্কাৰ মই পিয়ল ৰহমান চ' আজি মই যোৱাকালি মই এটা ভিডিঅ' দিছিলোঁ জেমেটিৰ ছ' তাতে মই বহুতখিনি বস্তু শিকোৱাই দিছিলোঁ আৰু কেইটামান কোচেনে কৰিছিলোঁ ঠিক আছে ছ' আজি মই কেইটামান কোৱেশ্যন লৈ আহিছোঁ আৰু কেইটামান কোৱেশ্যন যিবিলাক টেটৰ কাৰণে বা যিকোনো অসমৰ এক্সামৰ কাৰণে কম্পিটিটিভ এক্সাম এক্সামৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব চ' স্পেচিয়েলি টেটৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব যিসকলে টেট দিব বিচাৰি আছে কাৰণ টেটত জেমিটি আহিব ঠিক আছে গতিকে জেমিটি যিটো প্ৰথম পাৰ্ট আছে এইটো আমি কালি কৰিছোঁ চ' আজি আমি নেক্সট পাৰ্ট কৰিম কুৱেশ্যন কেনেকুৱা ধৰণৰ আহে ঠিক আছে চ' কালিৰ ভিডিঅ'টো যদি চোৱা নাই ডিছক্ৰিপশ্যনত আছে তাৰ পৰা চাব পাৰিব তাৰ তাত মানে কনচেপ্টবোৰ বুজাই দিয়া হৈছে আৰু দুটা তিনিটামান কনচেপ্ট আছে এইটো ভিডিঅ'তে এইটো কনচেপ্ট আমি ক্লিয়াৰ কৰি দিম আৰু ডিছক্ৰিপশ্যনত ভিজিট কৰি চাব দৰকাৰ নাই যিখিনি আছে আমি থুলমূলকৈ মই বুজাই দিম যদি আপোনালোকৰ আগত নলেজ আছে তেনেহ'লে বুজি পাব আৰু যদি নলেজ নাই একেবাৰে তেনেহ'লে ডিছক্ৰিপশ্যনত লিংক কৰি চৰি ডিছক্ৰিপশ্যনত ভিজিট কৰি যিটো ভিডিঅ'ৰ লিংক আছে এইটো ভিডিঅ' চাই ল'ব এইটো ভিডিঅ' নাম্বাৰ ওৱান এইটো ভিডিঅ' নাম্বাৰ টু হ'ব চ' জেমেটিৰ ওপৰত কাৰণ জেমেটি অসম টেটত চিলেবাছত জেমেটিৰ বিষয়ে দিয়া আছে জেমেটিৰ প্ৰকাৰ ঠিক আছে টাইপ চববিলাক দিয়া হৈছে আজি আমি অংক কেনেকুৱা ধৰণৰ আহে এইটো আমি চাম চ' মই কুৱেশ্যন দিছোঁ ভিডিঅ'টো ভাল লাগিল লাইক কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইবটো কৰি ল'ব ছ' আজি ফাৰ্ষ্ট যিটো মই কুৱেশ্যন দিছোঁ এইটো কুৱেশ্যন নাম্বাৰ থ্ৰী বুলি দিছোঁ মই কুৱেশ্যন নাম্বাৰ ওৱান বুলি দিছোঁ এইটো ঠিক আছে কুৱেশ্যন নাম্বাৰ ওৱান যে চিত্ৰত এ ডি বাহু বি এছ চিৰ সমতি খণ্ডক হ'লে তলৰ কোনটো অসত্য হ'ব যে এনেকুৱা চিত্ৰ দিয়া আছে যে এ ডি যিটো বাহু আছে এইটো বাহু বি এ চিৰ সমতি খণ্ডক মানে কেনেকুৱা এইটো কথা হৈছে যে বি এছ চিৰ কথা বি এছ ই সমতি খণ্ডক মানে এইটো এটা কমা হ'ব লাগিব কমা হ'ব লাগিব যে তলত দিয়া এ ডি বাহু যিটো দিয়া আছে এংগেল বি এছ চিৰ সমতি খণ্ডক মানে এংগেল বি এ চি মানে ইয়াত যিটো বি এ চি এইটো এংগেল আছে এইটো যিটো এংগেল আছে এই এংগেলটোক এ ডি বাহুৰে সমাধিখণ্ড কৰিছে মানে সমানভাৱে ভাগ কৰিছে ঠিক আছে সমানভাৱে যদি ভাগ কৰে আৰু ইয়াত এইটো চিহ্ন মানে ইয়াত নব্বৈ ডিগ্ৰী কণ কৰিছে গতিকে নব্বৈ ডিগ্ৰী কোণত আছে বস্তুটো চ' গতিকে আমাক এতিয়া কৈছে কি যে তলৰ কোনটো অসত্য অপশ্যন এ দিছে যে এংগেল এ ডি চি এংগেল এ ডি চি এংগেল এ ডি চি মানে এইখিনি এইখিনিকণ ইজিকেলটো কিমান হ'ব বি এ ডি বি এ ডি অৰ্থাৎ এইখিনি কোণ সৰু কোণটো প্লাছ এ বি ডি এ বি ডি আৰু এইখিনি কোণ গতিকে কি কৈছে যে এ ডি চি অৰ্থাৎ এই কোণটো ইজিকেল টু এই সৰু কোণটো আৰু এই সৰু কোণটো যোগ কৰি পেলাই সমান হ'ব গতিকে এইটো অপশ্যন হৈ যাব শুদ্ধ উত্তৰ কিয় কাৰণ আমি কি জানো যে ত্ৰিভুজত যিটো থাকিব গতিকে ডাঙৰ ত্ৰিভুজৰ কথা কোৱা নাই ইয়াত কৈছে এ ডি বি সৰু ত্ৰিভুজটোৰ কথা কৈছে গতিকে এইটো ত্ৰিভুজৰ এইটো এইডি যিটো আছে এইটো বাহু হৈছে বা লম্ব হৈছে সমাধিখণ্ড হৈছে গতিকে ইয়াত নব্বৈ ডিগ্ৰীকৈ কোন কৰিছে এইফালে নব্বৈ ডিগ্ৰী মানে সেইফালেও নব্বৈ ডিগ্ৰী আছে আমি জানো কাৰণ গোটেই যদি সৰল লিখা থাকে এইটো থাকে ওৱান এইট্টি ডিগ্ৰী গতিকে ওৱান এইট্টি ডিগ্ৰী থাকে গতিকে নব্বৈ ডিগ্ৰী ইফালে আছে গতিকে নব্বৈ ডিগ্ৰী ইফালে আছে এনেকুৱা কথা চ' গতিকে তেনেকৈ ভাগ হৈছে গতিকে অপচন এইটো হৈ যাব মানে কাইট এন্সাৰ গতিকে কালি ক্লাছত মই কৈ দিছোঁ যে ত্ৰিভুজত যিটো যদি থাকে ত্ৰিভুজ এটা থাকে যে ত্ৰিভোজত তিনিটা কোণত যোগ ফল হৈ যায় এশ আশী ডিগ্ৰী তাৰ যিটো বহী কোণ থাকিব এই কোণটো আৰু এই কোণটো যোগ কৰিলে আমি এইটো সমান পাই যাম গতিকে এইটো যদি এক্স হয় এইটো যদি ৱাই হয় এইটো হ'ব এক্স প্লাছ ৱাই গতিকে তেনেকুৱা কথা হৈছে যে এ ডি চি এ ডি চি এইখিনি কণ ইজিকেলটো কিয়ন হৈ যাব যে ডি বি এ বা এ বি ডি বি এ ডি কৈছে গতিকে বি এ ডি অৰ্থাৎ এই এইখিনি কোন কৈছে আৰু এ বি ডি এ বি ডি এইখিনি কোন গতিকে এইখিনি এই দুটা কোনো যোগ ফল কি এ আৰ সমান গতিকে এইটো এইটো হৈ যাব ৰাইট এন্সাৰ তাৰপিছত এইটো আমাক কৈছে কি কোনটো অসত্য বুলি কৈছে গতিকে এইটো সত্য এইটো এন্সাৰ নহয় এইটো সত্যই হয় গতিকে তাৰপিছত বি নম্বৰ যে এংগেল এ ডি বি এংগেল এ ডি বি অৰ্থাৎ এইখিনি এংগেল এইখিনি এংগেল নব্বৈ ডিগ্ৰী ঠিক আছে এইখিনি এংগেল এই যুগুলটো কি কৈছে যে বি এ ডি বি এ ডি অৰ্থাৎ এইখিনি কোন প্লাছ এ বি ডি এ বি ডি অৰ্থাৎ এইখিনি কণ আৰু এইখিনি কণ ইয়াৰ সমান বুলি কৈছে গতিকে এইটো শুদ্ধ কাৰণ কিয় শুদ্ধ আমি কিমান কি জানো যে তিনিটা কোণৰ যোগ ফল এশ আশী ডিগ্ৰী গতিকে এইটোৰ নাম যদি দিওঁ এক্স এইটোৰ নাম যদি দিওঁ ৱাই এইটোৰ নাম যদি দিওঁ জেড গতিকে এক্স প্লাছ জেড প্লাছ বা এক্স ৱাই প্লাছ জেড এক্স ৱাই প্লাছ জেড এই যিটো কিমান হ'ব এশ আশী ডিগ্ৰী হ'ব ঠিক আছে গতিকে এইটো ইমান এনেকুৱা দিয়া আছে মানে কি এইটো নব্বৈ ডিগ্ৰী আছে গতিকে নব্বৈ ডিগ্ৰী যদি হয় তেনেহ'লে এইটো আৰু এইটো যোগ কৰিলে আমাক নব্বৈ ডিগ্ৰী পাব লাগিব গতিকে তাৰমানে কি এইটো যদি নব্বৈ হৈছে গতিকে এইটো যিমান নহওক কিয় এইটো যদি ছিক্সটি হয় এইটো যদি থাৰ্টি হয় তথাপি আমি নব্বৈ পাম তাৰ ওপৰতো নহ'ব এশ একাশীটো নহ'ব এশ ঊনআশীটো নহ'ব গতিকে আশিয়ে হ'ব গতিকে এইটো নব্বৈ হ'লে এই দুটা কোন যোগ কৰিলে আমি নব্বৈয়ে পাম গতিকে এইটো হৈ গ'ল সত্য গতিকে অসত্যটো আমাক লাগে গতিকে তাৰপিছত চি নম্বৰটো আমি চাওঁ চি নম্বৰটো কি কৈছে যে এংগেল এ ডি বি এংগেল অকণমান মুচি দিওঁ জাবৰা হৈ গৈছে গায়ে এঙ্গেল এ ডি বি এ ডি বি মানে এইখিনি কোন ইজ প্লাস ডি বিএি বি এ ডি বি এ অর্থাৎ এইখিনি কোন প্লাস বিএডি বিএডি অর্থাৎ এইখিনি কোন গতিকে এই তিনটা কোণ যোগ করলে মানে এশ আশি ডিগ্রি গতিকে ত্রিভু ত্রিভুজ তিনটা কোণ যোগ করলে আমি এশ আশি ডিগ্রি পাও গতিকে এই সত্য এইট সত্য এইট সত্য মানে কি এইটু অসত্য হব গতি অসত্য চাইলেও আবার যে এঙ্গেল এ ডি সি এঙ্গেল এ ডি সি মানে এইখিনি কোন এঙ্গেল এ ডি সি মানে এইখানে কণ এইখিন কথা কিন্তু এ ডি সি ইযুগলটি কিছু ডি সি এ ডি সি এ মানে এইখানে কণ ডি বি এ ডি বি এ রং এইখিনি গেল গতিকে কল এই টু ইযুগুল টু এ টে প্লাস এ টু তেন হলে ঠিক থাকলে কিন্তু এ টু প্লাস এই টু কে গতি এই হয়ে যাব আমার রঙ এনেকা ধরনের কোশন থাকি সো নেক্সট কোশন নাম্বার টু চাম এটা চ' কুৱেশ্যন নম্বৰ টু আৰু বহুত ইম্পৰ্টেণ্ট মানে এই এনেকুৱা ধৰণৰে কুৱেশ্যন আহিব পৰীক্ষাত গতিকে এতিয়া কুৱেশ্যন নম্বৰ টু দিছে চ' কুৱেশ্যন নম্বৰ টুটো এনেকুৱা ধৰণৰ দিছে এটা চিত্ৰ দিছে আৰু কৈছে যে অ' এ প্লাছ অ' বি অৰ্থাৎ অ' এ বাহু আৰু অ' বি বাহু ফিজিকেল টু বা পুৰণ গ্ৰেটাৰ দেন লেছ দেন মানে কোনটো হ'ব এই বক্স খালী ঠাইখিনিত এই চাৰিটা অপচনৰ ভিতৰত এটা বহুৱাব লাগে চ' এই চাৰিটা ভিতৰত কোনটো অপশ্যন হ'ব চ' কুৱেশ্যন নম্বৰ টু দি কোনটো এনচাৰ হ'ব কমেণ্ট বক্সত দি দিয়ক ভিডিওটা পোস্ট করে এনসারট কমেন্ট বক্সত লিখ ঠিক আছে সো মানে এমনি কৈ আছো সো আমি এটা চেক করিম যে কি কৈছে আমার কোয়েশনত যে অ এ অর্থাৎ এইখিনি বাহু এইখিনি বাহু আর ও বি গতি ইয়াত কি লাগিব যাতে এবি হয় গতি এ বি হয় মানে এইখিনি হয় যাতে এ বি হয় গতি ইমান দূর বাহি গতি সমান সমান যদি আমি বহাও এই বহাব নো কারণ ইমান আর এই যোগ কৰিলে আমি ডাঙৰ পাই যাম যাব কি এই অপশন হব নো এই কাটা গল তাৰপিছত আমি যদি পূৰণ দি দিওঁ গতিকে এইটো পূৰণ কেতিয়াও নহ'ব গতিকে এইটো আমি এনেই কটা দিব পাৰোঁ হয় এইটো নহ'লে এইটো এনজাৰ এনচাৰ হ'ব গতিকে কোনটো হ'ব এবাৰ এইটো চাই লওঁ যে আমি যদি এইটো বহুৱাই দিওঁ এনেকুৱা কথা এইটো যদি বহুৱাই দিওঁ আমি গ্ৰেটাৰ দেন যদি বহুৱাই দিওঁ তেনেহ'লে কি বুজিলোঁ আমি যে অ'ৱে প্লাছ অ' বি গ্ৰেটাৰ দেন এ বি প্লাছ অ'ৱে প্লাছ অ' বি গ্ৰেটাৰ দেন এ বি এইটো ৰাই ৰাইট নে শুদ্ধ আকৌকৈ লওক যে কি কৈছে যে এইটো যদি আমি যোগ কৰোঁ তেনেহ'লে ইয়াতকৈ ডাঙৰ হয় গতিকে এইটো রাইট হয়ে যাব কারণ আমি কি জানো যে ত্রিভুজর যদি আমি কোণ থাকে থ্রি সেন্টিমিটার ফাইভ সেন্টিমিটার টু সেন্টিমিটার হয় আমি এই দুটা কোণ যোগ করি এই দুটা বাহুর দিক যোগ করি যাতে ইয়াতকৈ বেশি পাও সেম তিনটার ক্ষেত্ৰত আমি সেম সেম করে চাব যে বাবে যদি আমি চাও যে থ্রি আর টু যোগ করলে কিমান হয়ে যায় পাশ হয়ে যায় গতি এই অকান কমাই দিব চারি যাতে ইয়াতকৈ বেশি হয় গিয়ে চারিরভাবে যদি আমি থ্রি আৰু টু প্লাস করলে পাঁচ পাঁচ গতি চার ডাঙৰ পাঁচ যদি আমি দুইয়ের চাও তেন হলে চারি আর তিন যোগ কৰিম চারি আৰু তিন যোগ কৰিলে কিমান হয় সেভেন হয় গতি দুই ডাঙৰ হয় তারপর তিনবাব আমি গতিকে গে চালে চারি আৰু দুই যোগ কৰিলে ছয় হয় গতিকে আমি তিনত বেশি পাইছো গতি ত্ৰিভুজ হয় গতিকে আমাৰ যদি দুটা যোগ কৰি যদি এইটক আমি যদি বেছি পাঁও তেন এইটো ত্ৰিভুজ হব গতিকে এইটো কি ত্ৰিভুজ আছে গতিকে এ ও বি এটা ত্রিভুজ গতি ও এ আর ও বি যদি আমি দুটা বাহু যোগ করো তাহলে এই দু এইটু বাহুর বেশি পাব গতি যা হামি থাকে যদি মুরুই থাকে সেই ফালট ডাঙর গতিকে ফাইভ আর যদি এইট থাকে তাহলে এইটু ডাঙর গতি এই ফালে থাকবে যদি আর এইট আর ফাইভ থাকে তাহলে এইটু ডর এই ফালে থাকবে এনেকা কথা গতি এই যাব আমার শুদ্ধ উত্তর গতি এইটু হয়ে যাব আমার শুদ্ধ উত্তর কারণ আমি দুটা বাহু যদি আমি যোগ করো তাহলে তৃতীয় বাহুতকে আমি বেশি গতিকে গতি কি এই দুটা বাহু যোগ করলে আমি বেশি মান পো এটু যদি আর্ট থাকিল হয় গতিকে এই চারি হলে হয় এই চারি যদি হয় তাহলে হলে এই হয়ে যাব পাঁচ গতিকে আমি যদি দুটা যোগ করো তাহলে আমি কি পাঁচত বেশি পাব গতিকে এই হয়ে যাব রাইট আনসার এইট হয় যদি এই দিল হয় তো যদি এনেকা হলে হয় কি বুঝালে যে এই দুটা যোগ করি কই সর বুঝাইছে গতিও হবো নয় বুঝে নহব গতিকে নেক্সট কোশ্চেন আমি যাম কোশ্চেন নাম্বার থ্রি গতিকে তিনি নম্বৰ কুৱেশ্যনটো লৈছোঁ মই যে ত্ৰিভুজ এ বি চি সমদি বাহু ত্ৰিভুজ য'ত এ বি ইজুগেলটো এ চি গতিকে সমধি বাহু ত্ৰিভুজ হ'লে দুটা বাহু সমান থাকিব গতিকে কৈ দিছে যে এ বি আৰু এ চি সমান গতিকে এ বি বাহু আৰু এ চি বাহু সমান আৰু এংগেল এ ইজুগেলটো ফৰ্টি ডিগ্ৰী দি আছে গতিকে এংগেল এ ইজুগুল ফৰ্টি ডিগ্ৰী কৈছে যে এক্স আৰু ৱাই মান কিমান ওলাব কৈছে গতিকে এক্স আৰু ৱাই মান কিমান এক্স আৰু ৱাই মান কিমান বহু ওলাব কৈছে আমাক চ' গতিকে অপশ্যন দিছে যে এশ ডিগ্ৰী এশ ডিগ্ৰী মানে প্ৰথমটো এক্স ওৰমান তো তাৰপিছত ৱাই মান তাৰপিছত এশ ডিগ্ৰী এশ দহ ডিগ্ৰী তাৰপিছত কৈছে এশ দহ ডিগ্ৰী একশোৰমান এশ ডিগ্ৰী ৱাই মান বা কৈছে যে একশোৰমান এশ ডিগ্ৰী ৱাই মানো এশ ডিগ্ৰী এশ দহ ডিগ্ৰী দহ ডিগ্ৰী কৰি কৈছে গতিকে এনচাৰটো কি হৈ যাব কেনেকৈ কৰিব কমেণ্ট কৰি জনাব কুৱেশ্যন নম্বৰ থ্ৰী এন্সাৰ কৰিব দহ ছেকেণ্ডৰ ভিতৰত ভিডিঅ'টো প'ষ্ট কৰি এন্সাৰটো লিখি লওক একেবাৰে ইজি হয় নহয় গতিকে যিসকলে পৰা নাই কৈ দিওঁ এতিয়া এনচাৰটো কেনেকৈ কৰিব যে আমাক কি কৈছে যে ত্ৰিভুজ এ বি চি সমু দি বাহু ত্ৰিভুজ অৰ্থাৎ দুটা বাহু সমান আমাক কৈও দিছে যে এ বিলটো এ চি আমি কি জানো ত্ৰিভুজত ধৰ্মক পৰিছোঁ যে যদি ত্ৰিভুজত দুটা কোণ সমান থাকে যদি ত্ৰিভুজত যদি দুটা যদি কোন আমাক সমান কয় তেনেহ'লে আমি ক'ম তাৰ বিপৰীত বাহুবোৰো সমান হ'ব চেম তেনেকুৱা কথা যদি এটা ত্ৰিভুজত দুটা বাহু সমান থাকে তেনেহ'লে তাৰ বিপৰীত কোনবোৰো সমান হৈ যাব গতিকে অৰ্থাৎ এংগেল বি আৰু এংগেল চি কোনটো সমান হৈ যাব অৰ্থাৎ এংগেল বি ইজিকুৱেল টু এংগেল চিটো সমান হৈ যাব এইটো আমাক চিজা কথা এইটো জানিবই লাগিব ঠিক আছে কোন থাকিলে বাহু সমান আৰু বাহু সমান দিয়া থাকিলে কণ সমান অৰ্থাৎ সমদী বাহু যদি নক'লে হয় তথাপি যদি এইটো দিয়া থাকিলে হয় আমি এইটো জানিলোঁ হয় যে বোলে কোন দুটা সমান হ'ব বা যদি এইটো দিয়া নাথাকিলে হয় এইটো যদি দিয়া নাথাকিলে হয় তেনেহ'লে তথাপি জানো যে দুটা বাহু সমান আছে গতিকে কোনটো আছে আমাৰ নিজে ইচ্ছামতে আমি বহাই ল'ব পাৰিলোঁ হয় ঠিক আছে গতিকে এইটো দি দিছে কৈছো দিয়া থাকিব এনেকুৱা নেথাকিলেও আমি পাৰিম গতিকে আমি এতিয়া কি চাব লাগিব যে আমাক এক্স আৰু ৱাই মান আমাক ওলাব লাগে এক্স আৰু ৱাই মান কেনেকৈ ওলাম এইটোতো কথা হৈ গ'ল এইটো বহুত দিগদাৰ হৈ গ'ল এক্স আৰু ওৱান মানটো কেনেকৈ ওলাম চ' গতিকে আমি কি জানো যে যিটো আছে এইটো আৰু এইটো সমান পালোঁ গতিকে আমি কি জানো যে মই কি কৈছোঁ যে যিয়ে নহওক বুজাই লৈ এনেকুৱা কৰিব এংগেল এ প্লাছ এংগেল বি প্লাছ এংগেল চি যি গ'লটো এশ আশী ডিগ্ৰী লিখি ল'ব এইটো লিখাৰ পিছত এংগেল এ কিমান দিয়া আছে ফৰ্টি ডিগ্ৰী দিয়া আছে গতিকে ফৰ্টি ডিগ্ৰী ফৰ্টি ডিগ্ৰী নিদিলোঁ প্লাছ এংগেল বি যি গ'লতে এংগেল চি এংগেল বি যি গ'লতে এংগেল চি আমি এতিয়া পালোঁ তাৰমানে কি এংগেল বি প্লাছ এংগেল চিত ঠাইত আমি এংগেল বি লিখিব পাৰোঁ পাৰোঁনে নাপাৰোঁ কাৰণ এংগেল বি ইুকুলটো এংগেল চি হয় গতিকে এংগেল চিৰ ঠাইত আমি এংগেল বিও লিখিব পাৰোঁ বা আমি এইটোও কৰিব পাৰোঁ যিহেতু এংগেল বিলটো এংগেল চি গতিকে এংগেল বিৰ ঠাইত আমি এংগেল চি অ' লিখিব পাৰোঁ প্লাছ এংগেল চিটো আছে ইজিকুৱেল টু এশ আশী ডিগ্ৰী ডিগ্ৰী নিদিলেও হ'ল ত' গতিকে এংগেল চি ইজিকেল টু এংগেল চি প্লাছ এংগেল চি টু এংগেল চি হ'ল ইজিকুৱেল টু ওয়ান এইট্টি ডিগ্রি গতিকে এইটু ডাঙর আছে ইফালে ফলে গেল সরু সংখ্যাটা এই গেল গতিকে প্লাস আছে ইফালে ফলে গেলে মাইনাস ফোরটি হয়ে গেল গতিকে টু এঙ্গেল সি ইজিক টু ওয়ান এইটির পর ফোরটি গেলে ওয়ান ফোরটিয়ে থাকে টুটা আমি এইফালে ফালে লই গেল গতিকে এই ফলে আছে আসে এই ফলে গেলে হরণ হবো গতিকে অ্যাঙ্গেল সি ইজিক টু ওয়ান ফোরটি বাই টু ইজিক টু দুই চা সাত গুণ চোদ্দ শূন্য গতিকে সেভেন্টি হয়ে যাব সেভেন্টি ডিগ্রি হয়ে যাব এঙ্গেল সির মান গতিকে এঙ্গেল সির মান পালাম সেভেন্টি ডিগ্রি এইখানে গেলে সেভেন্টি গতিকে এই টু আর এই টু ইকুয়াল গত এইখানে কি মানে এই টু সেভেন্টি দুটো সেভেন্টি ইকুয়াল কারণ এঙ্গেল বি ইজ ইকল টু এঙ্গেল সি গতি এঙ্গেল সি কি বলুন সেভেন্টি গতেল বি র মান আমি সেভেন্টি পালো গতিকে আমাক কৈছে কি এক্স আর ওয়াই মান লাগাব কেছে সো গতি এক্স আর ওয়াই মান আমি এতিয়া ওলাব পারি আমি কি জানো যে এইখিনি যে আছে এইখিনি এইখানে যেভুস্ত দিয়া আছে এ বি সি গিয়ে এইখিনি যে এক্স দিয়া আছে আমি কি জানো যে এটা যদি স্মরণ রেখা থাকে গোটেই কোণৰ মান হৈ যাব কিমান ওৱান এইট্টি ডিগ্ৰী হৈ যাব ঠিক আছে তো গতিকে আমি যদি এইখিনি কোণ আৰু এইখিনি কোণ যদি আমি যোগ কৰি দিওঁ এইখিনি এই দুটা কোণ যদি আমি যোগ কৰি দিওঁ তেনেহ'লে কিমান পাম এশ আশী ডিগ্ৰী তো গতিকে এশ আশী ডিগ্ৰী যদি হয় এইখিনি আমি কিমান পালোঁ সত্তৰ পালোঁ সত্তৰৰ পৰা এশ আশীৰ পৰা সত্তৰ গ'লে আৰু কিমান থাকে এশ দহ ডিগ্ৰী ঠিক আছে কাৰণ এক্স প্লাছ সত্তৰ ইজিকুৱেল টু এশ আশী ডিগ্ৰী এইখিনি কোন এইখিনি কোন আৰু এইখিনি কোন এশ আশী ডিগ্ৰী গতিকে এক্স এইখিনি আৰু এইখিনি হৈছে সত্তৰ গতিকে ইমান কৰিলে এশ আশী ডিগ্ৰী গতিকে এক্সৰ মান আমাক লাগে গতিকে এশ আশী ডিগ্ৰী মাইনাছ ছেভেণ্টি কিমান হৈ গ'ল গতিকে এশ দহ ডিগ্ৰী হৈ গ'ল ছেইম তেনেকুৱা কথা ইয়াতো সত্তৰ ডিগ্ৰী আছে গতিকে সত্তৰৰ পৰা এশ আশীৰ পৰা সত্তৰ গ'লে কিমান হ'ব এশ দহ ডিগ্ৰী অৰ্থাৎ একশ এশ দহ ৱাইঅ' এশ দহ ডিগ্ৰী আমি পালোঁ গতিকে অপশ্যন কোনটো ৰাইট হৈ যাব অপশ্যন ডিটো ৰাইট হৈ যাব এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব এনেকুৱা এইবাৰ কোচন দিয়া আছে যে যে পাইথগৰীয় ট্ৰয় তলৰ কোনটো নহয় চ' গতিকে তলৰ কোনটো পাইথগৰীয় ট্ৰয়টো নহয় গতিকে পাইথগৰীয় ত্ৰয়টো কি যিসকলে নাজানে আগত কৈ লওঁ যে আমি কি জানো পাইথগৰছৰ সূত্ৰ পাইছোঁ যেনেকুৱা যদি এটা সমকোণী ত্ৰিভুজ থাকে অৰ্থাৎ ৰাইট এংগেল ট্ৰাইংগেল যদি থাকে এটা কোণৰ মানুহ যদি নব্বৈ ডিগ্ৰী থাকে তেনেহ'লে আমি তাত সমকোণি সূত্ৰ অৰ্থাৎ পাইথগৰছৰ সূত্ৰ বহুৱাই আমি এন্সাৰ কৰিব পাৰোঁ যদি এইটো এ হয় এইটো বি হয় এইটো সি হয় তাহলে আমি কি কোম যে এব স্কোয়ার ইজিক টু বি সি স্কোয়ার প্লাস এ সি স্কোয়ার এনেক আমি কব ঠিক আছে যে উন্নত অতিভূত ইজ ইজিক টু লম্ব স্কোয়ার প্লাস ভূমি স্কোয়ার আমি এই পাঠ্যকরাচার সূত্র বলে কম গতি পাঠ্যকরাচার সূত্র কেছে যে পাঠ্যগৰীয় ত্ৰয় মানে যি পাঠ্যকৰ সূত্ৰ আছে তিনিটা বস্তু আছে গতিকে এ বিৰ এক বাহু আছে বি চিৰ এক আছে এ চিৰ এক আছে গতিকে তিনিটা বস্তু আছে গতিকে এইবিলাক বাহুৰ দৈৰ্ঘ্য দি আছে তিনিটাকৈ গতিকে এই বাহুৰ দৈৰ্ঘ্যবিলাকবিলাকক পাঠ্যগৰীয় ত্ৰয় বুলি কয় গতিকে তলৰ কোনটো নহয় বুলি কৈছে যদি আমি পাঠ্য গ্ৰৰ সূত্ৰত আমি বহুৱাই দিম গতিকে যিটো নিয়ম আছে সকলোৱে পায় এইটো নিয়ম কৰোঁ গতিকে এ চি হৈ গৈছে এইটো ধুনীয়াকৈ দি দিওঁ মই এইটো বস্তুটো এইফালে দি দিওঁ ইফালে বেছিভাগ এইফালে মনত আছে যিফালে হ'ল কোনো অসুবিধা নাই গতিকে এ বি চি গতিকে এতিয়া বহুত সূত্ৰটো মনত আহিব এ চি স্কোৱাৰ প্লাছ এ বি স্কোৱাৰ প্লাছ বি চি স্কোৱাৰ এতিয়া বহুতহে মানে সূত্ৰটো মনত আহিছে চ' গতিকে এইটোৰ কাৰণে আমি চেক কৰি চাম যদি এইটোৰ কাৰণে যদি মিলি যায় তেনেহ'লে এইটো পাইথকৰ ইঞ্জত ট্ৰয় ত্ৰয় হয় আৰু যদি নিমিলে পাইথকৰ সূত্ৰ যদি মানি নচলে তেনেহ'লে আমি পাইথকৰ ট্ৰয় বুলি নকওঁ থ্ৰী ফাইভ থ্ৰী ফ'ৰ ফাইভ আছে হাইষ্ট জীৱাণ যিটো বড়ো থাকিব ডাঙৰ থাকিব সেইটো হৈ যাব অতি ভোজটো গতিকে ইয়াত এইটো কাৰণে আমি যদি চাওঁ এই কাৰণে গতিকে হেৰি ডাঙৰ আছে কি ফাইভ ফাইভ টু হৈ যাব অতি ভোজ ক'ত অৰ্থাৎ এইটো হ'ব ফাইভ ফ'ৰ টু ফ'ৰ টু যিকোনো ল'ব পাৰা এইটো ল'ব পাৰা এইটো ল'ব পাৰা আৰু এইটো দি ল'ম মই থ্ৰী চ' গতিকে ইয়াত বহি লওঁ যে এ চি স্কোৱাৰ এ চি কিমান ফাইভ স্কুৱাৰ ইজিকেল টু এ বি কিমান এ বি হৈছে ফ'ৰ স্কোৱাৰ প্লাছ বি চি কিমান থ্ৰী স্কোৱাৰ গতিকে টুৱেণ্টি ফাইভৰ স্কাইভৰ স্কোৱাৰটুৱেণ্টি ফাইভ ইজিকেল টু ফ'ৰৰ স্কোয়াৰ ছিক্সটিন আৰু থ্ৰী ৰিকে নাইন গতিকে ছিক্সটিন আৰু নাইন য'ক কৰিলে কিমান হয় টুৱেণ্টি ফাইভ হয় গতিকে টুৱেণ্টি ফাইভ যে ক'লে টুৱেণ্টি ফাইভ গতিকে এইটো মানিছে ইকুৱেল হৈছে গতিকে এইটো পাইথগৰীয় ট্ৰয় হয় গতিকে আমাক কৈছে কোনটো নহয় ওলাব কৈছে গতিকে এইটো হয় আমি এইটো মানিছে পাইথগৰীয়া ত্ৰয় গতিকে এইটো কাৰণে এবাৰ চেক কৰোঁ গতিকে এইটো কাৰণে ডাইৰেক্ট আমি চেক কৰোঁ যে যিটো ডাঙৰ থাকিব সেইটো যাব অতি অৰ্থাৎ ইয়াৰ ক্ষেত্ৰত দহটো হৈ যাব এইটো অতিভোজ আঠটো হৈ যাব এইটো আৰু ছয়টো টু হয়ে যাব এই টু বা এই টু আট হয়ে যাব একো কথা নেই এইটু আট হব পারে এই টু ছয় হবো পারে একো কথা নেই যদি আমি করি সাম গতিকে ডর টু হয়ে যাব এই যুগল টু গতিকে দশ গুণ এশ গতিকে আট আট গুণ চৌষট্টি আর ছয় ছয় গুণ ছত্রিশ গতিকে ছত্রিশ আর চৌষট্টি যোগ করলে মানে এশ হয় গতিকে এইটু মানি চলিছে এইটোর ক্ষেত্রে চাম যেটা সেভেন আছে গতিকে ডর টো অতি বসু যাব গতিকে এইটু যাব সেভেন গতিকে সেভেন সেভেন ফোরটি নাইন গতি পাঁচ পাঁচ গুণ পঁচিশ আর তিন ত্রিকে নয় গতিকে ন আৰু পঁচিছ যোগ কৰিলে কিমান হৈ যায় চৌত্ৰিছ হৈ যায় চ' গতিকে ফৰ্টি নাইন ইকুৱেল নহয় গতিকে এইটো আমাৰ হৈ যাব এনচাৰ যে এইটো পাঠ্যকৰিয় ত্ৰয় নহয় ঠিক আছে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব চ' এইটো হয় নহয় এইটো আমি চেক কৰি চাওঁ তেনেহ'লে যে এইটো কেনেকুৱা যে তেৰ তেৰ যিটো ডাঙৰ থাকিব এইটো অতি ভোজত যাব তেৰ এইটো বাৰ এইটো হ'ল পাঁচ গতিকে এইটো হয়নে নহয় চেক কৰি চাওঁ গতিকে এ চি এ চি কিমান আছে এ চি আছে বাৰ গতিকে এ চিৰ স্কোয়াৰ ইজিকেল টু এ বি কিমান আছে এ বি আছে ফাইভ ফাইভৰ স্কোয়াৰ প্লাছ বি চি কিমান আছে টুৱেলভ আছে টুৱেলভৰ স্কোয়াৰ অঁ এইটো থাৰ্টিন আছে এইটো থাৰ্টিন থাৰ্টিনৰ স্কোয়াৰ গতিকে থাৰ্টিনৰ স্কেয়াৰ কিমান হয় ওৱান ছিক্স নাইন ইজিকেল টু ফাইভৰ স্কোৰ হৈ যায় টুৱেণ্টি ফাইভ প্লাছ বাৰৰ স্কোয়াৰ হৈ যায় ওৱান ফ'ৰ ফ'ৰ গতিকে ওৱান ছিক্স নাইন ইজিকেল টু পঁচিছ আৰু এশ ছয়চল্লিছ যোগ কৰিলে কি হৈ যাব ওৱান ছিক্স নাইন গতিকে এইটো মিলি গৈছে আমাৰ গতিকে এইটো পাঠ্যৰিয় ত্ৰয়ৰ হয় কিন্তু এইটো হৈ যাব এইটো হয় এইটো পাঠগৰীয়া ট্ৰয় নহয় বাছ এইটো হৈ যাব এনচাৰ এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাঠ্যৰিয় ত্ৰয়ৰ ওপৰত কুৱেশ্যন আহে এনেকুৱা ধৰণৰ থাকিব তিনিটা যে কোনটো পাঠ্যকৰিয় ত্ৰয় বুলি কয় গতিকে যিটো পাঠ্যকুৰি সূত্ৰ মাৰি চলিব তাক পাঠগৰীয় ট্ৰয় বুলি কয় আৰু যিটো মাৰি নচলিব তাক নকয় গতিকে নেক্সট কুৱেশ্যন এটা মই দিছোঁ যে যদি ইউ ভি পৰস্পৰ মৌলিক সংখ্যা হয় আৰু ইউ ভিতকৈ ডাঙৰ হয় তেন্তে এ ইজুগেল টু টু ইউ ভি বি ইুগল টু ইউ স্কুৱাৰ মাইনাছ ভি স্কোৱাৰ আৰু চি ইজুগেল টু ইউ স্কোৱাৰ প্লাছ ভি স্কেৱেৰ এনেকুৱা দিয়া আছে আৰু এ বি চিৰ মান ওলাব গৈছে গতিকে এ বি চিৰ মান দিয়া থাকিব অপশ্যনত গতিকে এইবিলাক কেনেকৈ কৰিব চ' এইবিলাক এইবিলাকো পাৰ্থকৰেচৰ ত্ৰয়দত পৰিব ঠিক আছে এনেকুৱা ধৰণৰ কেনেকৈ পৰিব মই দেখাই দি আছোঁ যে আমাক কুৱেশ্যন কি কৈছে যে পৰস্পৰ মৌলিক সংখ্যা বুলি কৈছে লেখা নথরে কেউ যে পরস্পর মৌলিক সংখ্যা বলে কে গতি পরস্পর মৌলিক সংখ্যা মানে কি আমাক জানিব লাগিব যে মৌলিক সংখ্যা মানে কি যের সংখ্যাক দুটা সংখ্যার হরণ যায় ঠিক আছে বা দুটা সংখ্যার আমি ভাগ করব তা আমি মৌলিক সংখ্যা বুলি কও গতি ওয়ান কি ওয়ানক আমি এটা সংখ্যার ভাগ কৰিব গতি ওয়ান টু মৌলিক সংখ্যা নহয় গতি সংখ্যার জ্ঞান যেটা মই ভালকে শিকাম তো গতি কথা যে দুই আর তিনি গেছে দুই আর তিনি কি এইটো মৌলিক সংখ্যা এইটো মৌলিক সংখ্যা কাৰণ ইয়াকো এক দিয়ে যায় ইয়াকো এক দি যায় আৰু নিজে নিজে যায় কিন্তু বাকী বেলেগ সংখ্যাৰে ইয়াক আৰু ভাগ নাযায় গতিকে এইবিলাক মৌলিক সংখ্যা বুলি কয় আৰু যৌগিক সংখ্যা কি যে দুটাতকৈ বেছি সংখ্যাৰে ভাগ যাব তাক যৌগিক সংখ্যা বোলে তো গতিকে দুয়ো মৌলিক সংখ্যা তিনিও মৌলিক সংখ্যা গতিকে পৰস্পৰৰ মৌলিক সংখ্যাৰ কথাটো হৈছে মানে যি দুটা আমি সংখ্যা ল'ম এই দুটা সংখ্যা যিটো গছা গো থাকিব এই চিয়েপ থাকিব এই গছা গোটো হৈ যাব আমাৰ হেৰি ওয়ান হয়ে যাব গোসাগু গতিকে দুই আর তিন গোসাগু কি হয়ে যাব দুই আর তিন গোসাগু ওয়ান হে যায় যে দুই আর তিন গোসা গু হয়ে যাব ওয়ান আমার একো দিন যায় মানে ওয়ান গোসাগু যদি কোনো দুটা সংখ্যাক যদি বার না যায় তাহলে ইয়ার গোসা হয়ে যায় অলওয়েজ ওয়ান এইটো মনত রাখব তো ওয়ান হয়ে যাব গসাাবু গতি পরস্পর মৌলিক সংখ্যা বুঝি যে পরস্পর মৌলিক সংখ্যা মানে কি যে দুটা যৌলিক যদি মৌলিক সংখ্যা থাকি গতি দুটা মৌলিক সংখ্যার গোসাকু হব এক তো গতি আমি ধরি লোক যে এ আর বিলো গতি এই যুগুলো ধরি লোক মানে যে প্ৰথম যিটো মৌলিক সংখ্যা এইটো কিমান হ'ব ওৱানটো নহয় গতিকে দুই হ'ব আৰু যিটো গতিকে কি কৈছে আমাক আৰু কৈছে যে ইউ আৰু ভি কৈছে যে ইউটো ডাঙৰ কৈছে গতিকে ইউটো মই ধৰি লওঁ থ্ৰী আৰু ভিটো ধৰি লওঁ মই টু গতিকে দুটাই মৌলিক সংখ্যা আৰু ইউটো ডাঙৰ কৈছে গতিকে ইউটো ডাঙৰ ল'লোঁ ধৰা হ'ল এইটো ইয়াৰ উপৰি ইয়াত বহাই দিলে হ'ল গতিকে এ ইজিকেল টু টু ইউ ভি গতিকে ইউ কিমান আছে থ্ৰী ভি কিমান আছে টু আছে গতিকে তিনি দুগুণ ছয় ছয় দুগুণ বাৰ হৈ গ'ল এনেকুৱা ধৰণৰ আমি এটা পালোঁ গতিকে বি বি যুগলটো কিমান হৈ যাব গতিকে বি যুগলটো হৈ যাব ইউ স্কোৱাৰ মাইনাছ ভি স্কোৱাৰ গতিকে ইউ স্কোৱাৰ কিমান আছে থ্ৰী আছে থ্ৰী স্কোৰ মাইনাছ টু স্কোৱাৰ গতিকে কিমান হৈ যাব তিনি তিনিগুণ ন দুই দুকুণ চাৰি গতিকে কিমান হৈ যাব পাছ হৈ যাব ঠিক আছে তাৰপিছত হৈ যাব আমাৰ নেক্সট চি গতিকে চি চি যুগলটো কিমান ইউ স্কোৱাৰ প্লাছ ভি স্কোৱাৰ গতিকে ইউ স্কোৱাৰ ইউ কিমান লৈছোঁ মই আরে আর এনেক সিজল ইয়েছি যে থ্রি স্কোয়ার প্লাস টু স্কোয়ার গতি তিন তিন নয় যোগ দুই গতি দুই ত্রিগুণ চারি গিয়ে চারি নয়া চারি কি হয় হয়ে যায় নয়া চারি হয়ে যায় থার্টিন হয়ে যায় সো গতি এইটা আমি পালো গতি আমি এব পাই কি বারো পাঁচ আমি অপশন থাকি এ ধরনের ১২ পাঁচ তেরো ঠিক আছে যে সরুতো সরটো লব চ' বেলেগৰ সংখ্যা যদি লয় পাই যাব কিন্তু যিটো সৰুতকৈ সৰু সংকে এনেকুৱা ধৰণৰ যদি থাকে আমি সদায় এনেকুৱা ওচৰৰ বিলাক ল'ব যে দুই আৰু তিনি ল'ব এনচাৰ আহি যাব চ' গতিকে এইটো চাওক যি তিনিটা সংখ্যা আহিছে এই তিনিটা সংখ্যা পাইথগৰীয় ত্ৰয়ত মানে ত্ৰয় বুলি ক'ব কিয় কাৰণ তিনিটা সংখ্যা পাইছোঁ গতিকে মানে এই তিনিটা এটা বাহু গতিকে হাইয়েষ্ট কিমান আছে তেৰ হাইয়েষ্ট লম্ব মানে বেছিটো আছে তেৰ গতিকে অতিপুষ্ট কি হৈ যাব অতিপুষ্ট হৈ যাব থাৰ্টিন গতিকে এইটো হৈ যাব থাৰ্টিন আৰু বাৰ এইটো হৈ যাব বাৰ এইটো হৈ যাব পাঁচ গতিকে আমি কৰি চাওঁ যে তেৰৰ স্কোৱাৰ কিমান হৈ যাব তেৰৰ হা স্কোৱাৰ হৈ যাব ওৱান ছিক্স নাইন ইজিকুৱ টু ফাইভৰ স্কোৱাৰ হৈ যাব টুৱেণ্টি ফাইভ প্লাছ বাৰৰ স্কোৱাৰ হৈ যাব ওৱান ফ'ৰ ফ'ৰ গতিকে কিমান হৈ যাব ওৱান ছিক্স নাইন এইটো কিমান হৈ যাব নাইন ছিক্স ওৱান গতিকে ওৱান ছিক্স নাইন এইটো গতিকে ইয়াৰ পৰা আমি পাইথকৰ ড্ৰাইভটো আমি পাই যাওঁ এনেকুৱা ধৰণৰ গতিকে আৰু বেলেগ মান বহাই চাওক আপোনালোকে আপোনালোকে ধৰি লওক এইটো ইউ বেছি কৈছে গতিকে ইউটো ধৰি লওক ফ'ৰ এইটো ধৰি লওক থ্ৰী তথাপি এন্সাৰ আহিব পাঠ্যপুৰিয়তৰ সৈতে মানি চলিব গতিকে পৰস্পৰ মৌলিক সংখ্যা এইটো নহয় যে অনলি মৌলিক সংখ্যাই থাকিব ঠিক আছে যে চাৰিটো কি চাৰিটো যৌ যৌগিক সংখ্যা হয় কিন্তু তথাপি এইটোৰ মাজত খাটিল হয় কাৰণ পৰস্পৰ মৌলিক সংখ্যা কৈছে পৰস্পৰ মৌলিক সংখ্যা মানে হৈছে যে দুটা সংখ্যা আমি ল'ম যাৰ গোঁসাকো এক হ'ব বা গোঁসাকো এক হ'ব বা গোঁসাকু কোনো দিয়ে পোহৰণ নাযাব তাৰমানে গোসাকু এক হ'লে তাক পৰস্পৰ মৌলিক সংখ্যা বুলি কয় এনেকুৱা কথা হৈছে মৌলিক সংখ্যা দুটাই ল'ব লাগিব তোমালোকে যৌগিক সংখ্যাই ল'ব পাৰা অসুবিধা নাই পৰস্পৰ মৌলিক সংখ্যাটো একেবাৰে বেলেগ বস্তু ঠিক আছে কাৰণ পৰস্পৰ মৌলিক সংখ্যা গঁচাকুৰ ওপৰত ভিত্তি কৰে গতিকে গঁচাকু যদি এক হয় তেনেহ'লে আমি তাক পৰস্পৰ মৌলিক সংখ্যা বুলি কওঁ চ' গতিকে নেক্সট কুৱেশ্যন মই এটা লৈ আহিছোঁ যে তলৰ কোনটো অসত্য বা তলৰ কণটো উক্তি অসত্য বুলি এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে চ' প্ৰথমত কি কৈছে যে সূক্ষ্ম কণে ত্ৰিভুজৰ লম্বকেন্দ্ৰ ত্ৰিভোজৰ ভিতৰত থাকে চ' গতিকে লম্ব কেন্দ্ৰক আঁকিবলৈ এইটো আগত জানিব লাগিব গতিকে লম্ব কেন্দ্ৰ কি যদি আমি এটা ত্ৰিভুজ আঁকি লওঁ গতিকে ত্ৰিভুজ যদি এটা আঁকি লওঁ গতিকে ত্ৰিভুজ যদি এটা আমি আঁকি লওঁ যে ত্ৰিভুজৰ উচ্চতাটো কিমান সেইটো হৈ যাব ইয়াৰ লম্ব লম্ব লম্বকেন্দ্ৰ বুলি ক'ব ঠিক আছে গতিকে ইয়াৰ লম্ব লম্ব বুলি ক'ব যে তেতিয়ালৈ উচ্চতা কিমান এইটো লম্ব বুলি ক'ব আৰু এই লম্বটোত যিটো মাজৰ কেন্দ্ৰ থাকিব সেই কেন্দ্ৰৰ মাজৰ যিটো অংশ থাকিব গতিকে এইটো যদি হয় গতিকে এই ৰেখাটোৰ কেন্দ্ৰ কিমান গতিকে ইয়াত হৈছে কেন্দ্ৰ গতিকে এইটো গতিকে লম্ব হ'ব এনেকুৱা বস্তু যাৰ মাজতটো ক'ব লম্ব কেন্দ্ৰ বুলি ক'ব গতিকে আমি যেতিয়া ঘৰ যেতিয়া এটা মাপোঁ তেনেহ'লে আমি যেতিয়া ঘৰ মাপোঁ এনেকৈ গতিকে ইয়াত কিমান হাইট আছে আমি ফিতালৈ ইয়াৰ পৰা এনেকৈ নাপিম ফিতালৈ এনেকৈ নানাপিম নহয় যে ইয়াৰ ইয়াৰ পৰা বাৰ ফুট হ'ল বাৰ ফিট হ'ল ঠিক আছে গতিকে এনেকৈ নানাভিম আমি ঘৰৰ সিধা সিদি আহিম ঘৰৰ সিধা খিদি আহি ইয়াৰ পৰাহে নাপিম যে ঘৰটো কিমান উচা আছে গতিকে ইয়াৰ পৰাহে আমি সোজা খুজি নাপিম গতিকে ইয়াৰ পৰা কিমান পালোঁ দহ ফিট পালোঁ গতিকে সিধা খিদি আহিহে আমি নাপিম ঘৰটো ছেইম তেনেকুৱা আমি ত্ৰিভুজটো কিমান দীঘল আছে সেই দীঘলটো আছে বা কিমান উচ্চতা আছে সেই উচ্চতাটো আমি এনেকৈ নাপিম যে সোজা খুজিকৈ নাপিম গতিকে সোজা খুজিকৈ যিটো নাপিম যিটো ৰেখা আছে সেইটোৱে হৈ যাব ইয়াৰ লম্ব' আৰু যিটো ইয়াৰ মাজৰ ভাগ থাকিব এইটো হৈ যাব লম্বকেন্দ্ৰ গতিকে এইটো মাজ সংখ্যা গতিকে এইটো গতিকে এইটো হৈ যাব ইয়াৰ লম্বকেন্দ্ৰ গতিকে আমাক কি কৈছে যে সূক্ষ্মকোণী ত্ৰিভুজৰ লম্ব কেন্দ্ৰটো ত্ৰিভুজৰ গতিকে আহিছে অকণমান ৱেইট কৰিব যে সূক্ষ্মকোণী ত্ৰিভুজৰ লম্ব কেন্দ্ৰটো ত্ৰিভুজৰ ভিতৰত থাকে গতিকে সূক্ষ্মকোণী ত্ৰিভুজ কাক কয় গতিকে সূক্ষ্মকোণী ত্ৰিভুজ মই কৈছোঁ কি যে জীৱৰ ত্ৰিভুজৰ তিনিওটা কোণে নব্বৈ ডিগ্ৰীতকৈ বেছি নহয় গতিকে এইটো নব্বৈ ডিগ্ৰীতকৈ কম আছে এইটোও কম আছে এইটো কম আছে গতিকে তাক সূক্ষ্ম ত্ৰিভুজ বুলি কয় সূক্মকৰি ত্ৰিভুজ বুলি কয় গতিকে লম্ব কেন্দ্ৰটো ত্ৰিভুজৰ ভিতৰত থাকে গতিকে লম্ব কেন্দ্ৰ কোনটো যে আমি যদি ইয়াৰ পৰা লওঁ গতিকে এইটো হৈ যাব লম্বকেন্দ্ৰ গতিকে ত্ৰিভুজৰ ভিতৰত আছে গতিকে আমি যদি এইটো যদি শীৰ্ষ বিন্দু বুলি ধৰি লওঁ গতিকে এইটো যদি জানি দিওঁ ইয়াতো চাওক ভিতৰত আছে ভিতৰফালেদি যায় গতিকে ভিতৰৰ ফালে দি যায় লম্বকেন্দ্ৰটো ভিতৰতে আছে গতিকে এইটো শুদ্ধ যে সূক্ষ্মী ত্ৰিভূজাৰ লম্ব কেন্দ্ৰটো ভিতৰৰ ফালে থাকে গতিকে এইটো ৰাইট এইটো অসত্য নহয় চেম তেনেকৈ কৈছে যে স্থলীকণ ত্ৰিভুৰ লম্ব কেন্দ্ৰটো ত্ৰিভুজৰ বাহিৰত থাকে গতিকে এইটো শুদ্ধ নৰ শুদ্ধ চাওঁ যে স্থলীকণত ত্ৰিভুজ কেনেকুৱা যে নব্বৈ ডিগ্ৰীতকৈ বেছি যিটো এটা কোনো মানুহ যদি নব্বৈ ডিগ্ৰীতকৈ বেছি হয় তাক স্থলীকণিত ত্ৰিভুজ কয় গতিকে এইটো স্থলীণ ত্ৰিভুজ এইটো নব্বৈ ডিগ্ৰীতকৈ বেছি আছে এইটো এশ বিশ ডিগ্ৰী গতিকে কি কৈছে যে স্থলীকণিত ত্ৰিভুৰ লম্ব কেন্দ্ৰটো ত্ৰিভুজৰ বাহিৰত থাকে গতিকে লম্ব কেন্দ্ৰটো ইয়াৰ কিমান হ'ব গতিকে এইটো যদি আমি শীত্ৰ বিন্দু ধৰি লওঁ গতিকে কিমান হৈ যাব গতিকে বাহিৰত থাকিব এইটো হৈ যাব লম্ব এইটো হৈ যাব লম্ব কেন্দ্ৰ ত' গতিকে আমি বাহিৰত পালোঁ অৰ্থাৎ স্থলীকোণে ত্ৰিভুজৰ যিটো লম্ব কেন্দ্ৰ থাকে বা লম্ব থাকে বা উন্নতি যিটো থাকে মানে উন্নতি মানে সোজা সুজি সেইটো বাহিৰত থাকে ত্ৰিভুজটো বাহিৰত থাকে এইটো কথা মনত ৰাখিব স্থলীকৰণ ত্ৰিভুজৰ এইটো চালে বাহিৰত আছে গতিকে ত্ৰিভুজ এইখিনিত আছে এইখিনিত বাহিৰত আহিছে ঠিক আছে গতিকে বাহিৰত থাকে স্থলীকৰণ ত্ৰিভুজৰ পিছত এনেকুৱা তাৰপিছত আমি নেক্সট চাম যে সমকোণে ত্ৰিভুজৰ লম্বটো সমকোণৰ শীৰ্বিন্দুত থাকে গতিকে সমগ্ৰ নীতিভোজ কাক কয় যদি এটা কোণৰ মানে যদি নব্বৈ ডিগ্ৰী হয় তাক আমি সমকণী ত্ৰিভোজ বুলি কওঁ গতিকে এইটো সমগ্ৰ নীতি ত্ৰিভোজ এ বি চি গতিকে কি কৈছে যে সমগ্ৰে ত্ৰিভোজৰ লম্বটো সমকোণটোৰ শিষ্যবৃন্দিত থাকে গতিকে এইটো সমগ্ৰণী ত্ৰিভোজ গতিকে ইয়াৰ শিষ্যপৃন্দি কোনটো এইটো গতিকে ইয়াৰ আমি যদি জুখিব যাওঁ উন্নতি ওলাব যায় বা লম্বকেন্দ্ৰ ওলাব যায় কোনটো হ'ব যে ইয়াৰ পৰা এনেকৈতো নাযাম এনেকৈ হ'লে বেকা হৈ যাব গতিকে বেকাকৈতো ল'ব পৰা নাই সিধা খেদি কৰি ল'ব কৈছে গতিকে সিধা খেদি কৰি ল'লে কি এইটো হৈ যাব গতিকে অৰ্থাৎ কি হ'ল যিটো লম্বকেন্দ্ৰ আছে এইটো কি হৈ যাব শীৰ্বিন্দুত থকা শীৰ্ বিন্দুত যিটো লম্ব আছে এইটো লম্বই হৈ যাব লম্ব কেন্দ্ৰ সেইকাৰণে কৈছে যে সমকোণী ত্ৰিভুজৰ লম্ব সমকোণটোৰ শীষ্যবিন্দুত হয় গতিকে যিটো লম্ব আছে সেই লম্বুটো এই বাহুটোৰ সমকোণত শিষ্য বিন্দুত হয় ঠিক আছে যে সমকোণী ত্ৰিভুজৰ লম্বটো সমকোণ্টৰ শিষ্যবিন্দুত হয় গতিকে এইটো শিষ্যবিন্দু এইটো হৈছে গতিকে যিটো লম্ব আছে বা লম্ব কেন্দ্ৰ এটাই বস্তুৱেই হয় গতিকে শিষ্যবৃদ্ধিতে হয় ইয়াত বাহিৰতো নাথাকে ভিতৰতো নাথাকে সমগৰী ত্ৰিভুজৰ ক্ষেত্ৰত গতিকে এইটো সত্য তাৰপিছত দুই নম্বৰটো কিছু যে লম্ব কেন্দ্ৰ ওলাবলৈ তিনিটা উন্নতি আঁকিব লাগে গতিকে লম্ব কেন্দ্ৰ কাককই এইটো আমাক আগত জানিব লাগিব লম্ব কেন্দ্ৰ কাক কয় যে লম্ব কেন্দ্ৰ আঁকিবলৈ তিনিটা উন্ন তিনিটা উন্নতি আঁকিব লাগে মানে এই যে লম্বকেন্দ্ৰ আঁকিবলৈ তিনিটা উন্নতি মানে কেনেকুৱা কথা এই যে আমি যে ক'লোঁ মই যে এতিয়া ক'লোঁ এইটো যে ঘৰ যদি আমি নাপিব যাওঁ আমি সিধা সিধি যিটো আছে লম্ব কেন্দ্ৰ লম্ব যিটো আছে এই লম্বটোক আমি উন্নত উন্নতি বুলি কওঁ গতিকে তিৰিটা উন্নতি আঁকিবলৈ গৈছে গতিকে লম্ব কেন্দ্ৰ আঁকো গতিকে এটা ত্ৰিভুজ আঁকি লওঁ এটা ত্ৰিভুজ আঁকি লওঁ এটা ত্ৰিভুজ লম্ব কেন্দ্ৰক আক কয় যিটো আমি যিকেইটা লম্ব আঁকাম এই লম্বটোৰ কেন্দ্ৰ অৰ্থাৎ আমি এ বি চি বা ত্ৰিভুজৰ মধ্যবিন্দু বা ভৰ কেন্দ্ৰ বুলি কয় যেনেকুৱা চাৰ্কেলৰ এটা বিন্দু থাকে মাজত এইটো হৈছে ত্ৰিভুজৰো তেনেকুৱা মাজত এটা থাকে তাক আমি লম্য়কেন্দ্ৰ বুলিয়ে কওঁ গতিকে সেইটো চিত্ৰৰ পৰা ইয়াত আমি যদি শ্ৰমতি খণ্ডক কৰোঁ ইয়াৰ পৰা যদি আমি ইয়াক কৰোঁ শ্ৰমতি খণ্ডক আৰু ইয়াৰ পৰা যদি আমি ইয়াত শ্ৰমিক খণ্ড কৰোঁ শ্ৰমতি খণ্ডক কৰোঁ তেনেহ'লে আমি এইটো যিটো পালোঁ এইটো হৈছে লম্য়কেন্দ্ৰ বা ত্ৰিভুজৰ মধ্যমা বুলিয়ে কয় ঠিক আছে তো গতিকে বা ভৰকেন্দ্ৰ বুলি কয় ত্ৰিভোজৰ ভৰ কেন্দ্ৰ কয় এইটোক কৈছে কি যে লম্ব কেন্দ্ৰ উলিয়াবলৈ তিনিটা উন্নতি আঁকিব লাগে গতিকে এটা উন্নতি আঁকিছোঁ দুটা উন্নতি তিনিটা উন্নতি তিনিটা উন্নতি আঁকালোঁ আৰু আমি লম্ন কেন্দ্ৰ পাই গ'লোঁ গতিকে এইটো কথা কৈছে যে আমি লম্ব কেন্দ্ৰ ওলাবলৈ হ'লে আমাক তিনিটা উন্নতি আঁকিব লাগে চ' এইটো কথা ভুল কিয় আমাক তিনিটা না দুইটা আঁকোতে আমি লম্ভকেন্দ্ৰ আমি ওলাব পাৰি পাৰিম কেনেকৈ চাই লওক এইটো হৈছে ত্ৰিভোজ ইফালে লাইট আছে এই ইয়াত ক'ত বা লাইট আছে দেখা নাযাব মই এইফালে কয় এইটো যে এইটো হৈছে ত্ৰিভুজ এইটো হৈছে ত্ৰিভোজ চ' গতিকে কৈছে আমি যদি এইটো এটা লম্ব কেন্দ্ৰ আঁকাওঁ ইয়াৰ এটা লম্বকেন্দ্ৰ আঁকাও আৰু ইয়াৰ পৰা যদি আমি লম্বকেন্দ্ৰ আঁকাও গতিকে যি ঠাইত কটা কটি কৰিব সেইটো হৈ যাব ইয়াৰ লম্বকেন্দ্ৰ লম্ব কেন্দ্ৰ গতিকে লম্ব কেন্দ্ৰ ওলাবলৈ হ'লে তিনিটা উন্নতি আঁকিব লাগে এইটো মিছৰ কথা দুটা উন্নতি আঁকিব লাগে ঠিক আছে দুটা উন্নতি আঁকিব লাগে এইটো হৈ যাব সূত্ৰ যে দুটা উন্নতি আঁকিব লাগে লম্বকেন্দ্ৰ ওলাবলৈ কাৰণ আমি দুটা ওলাই আমি কটা কটি কৰে গতিকে এইটো হৈ যাব লম্বকেন্দ্ৰ গতিকে আৰু তিনিটা আঁকক বা না আঁকোক ইয়াৰ মাছ দিয়ে যাব মানে তাৰ মাছ দি যাবই আৰু কি যদি আ তিনিটা আঁক বা না আঁকৌক উন্নতি যদি দুটাই আঁকে তথাপি আপোনালোকে ইয়াৰ যিটো ভৰ কেন্দ্ৰ বা লম্বকেন্দ্ৰটো পাই যাব তিনিটা আঁকক বা না আঁকোক গতিকে এইটো হৈ যাব যে দুটা উন্নতি আঁকিব লাগে এনেকুৱা কৈছে তাৰপিছত কেইটামান কথা এটা মই দি দিওঁ যে এনেকুৱা যদি তিৰিভুজ থাকে এ ত্রিভুজ থাকে ত্রিভুজ যদি থাকে যদি এ বি সি মই যদি কও যে সি এঙ্গেল আছে অকান হেডি করে দরে নহয় দিয়ে গাছ এই বি এঙ্গেল এইটু এ আর এইটু সি গতিকে এনেকুৱা যদি থাকে আৰু যদি কয় যে এংগেল এংগেল চি টো এংগেল চি ইজ গ্ৰেটাৰ দেন বা লেছ দেন এংগেল বি এংগেল চিটো বিতকৈ সৰু হয় গতিকে এংগেল বি টো ডাঙৰ এংগেল চিটো সৰু যদি হয় তেন্তে হ'ব এ বি এ বি লেছ দেন এ চি গতিকে এইটো চৰ্ত সত্য নহয় সত্য কওক গতিকে এইটো চত্ত সত্য কাৰণ যদি এংগেল বি টো এংগেল চিতকৈ ডাঙৰ হয় তেনেহ'লে আমাৰ এই এ চি বাহু যিটো আছে এ বি বাহুতকৈ ডাঙৰ হ'ব কাৰণ আমি কি জানো যে ডাঙৰ কোণৰ বিপৰীত বাহুটো ডাঙৰ হয় বা ডাঙৰ বাহুটোৰ বিপৰীত কোণটো ডাঙৰ হয় গতিকে এইটো স্বৰ্ত কৈছে এনেকুৱা ধৰণৰ হ'ব আৰু যদি কয় কোনোবাই যদি কয় তেনেকুৱা মানে আৰু তেনেকুৱা কোচন নাই মই জাষ্ট এটা মই দেখিছোঁ অনুপাতত বেছি আহে গতিকে অনুপাতত থাকিলে এক ধৰি কৰিব লাগে এইটো মই অহা যোৱা ভিডিঅ'ত মই শিকাই দিছিলোঁ গতিকে জেমেতে যিখিনি আছে শেষ কৰি লওঁ নেক্সট ভিডিঅ'ত মই চতুৰ্ভোজ কৰাম চতুৰ্ভোজ গতিকে চতুৰ্ভুজৰ পৰা কি কি কুৱেশ্যন আছে ইয়াত ধৰ্মখিনি মই শিকোৱাই দিয়াৰ চেষ্টা কৰিম চ' ভিডিঅ'টো ভাল লাগিল লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ঠিক আছে তাৰপিছত আমি নাম্বাৰ ছিষ্টেম কৰিম বৰ্ডমাছ ৰুল কৰি মানে যিখিনি আছে টেটৰ কাৰণে আৰু মেথছত যিখিনি বস্তু ইম্পৰ্টেণ্ট যিকোনো এক্সামত আহে এইবিলাক মেথছ সেইবিলাক মই শিকোৱাই দিম ঠিক আছে চ' এইখিনি বাই বাই তেতিয়া